প্রিয়দর্শক এরোমা অফ নর্থ ইস্ট কিচেনত আপোনালোকক স্বাগতম জানাইছো মই আজি আপনার সয়াবিন বড় টেস্টি রেসিপিটা দেখাবল আশা করছো আপনাদের ৰেচিপিটো ভাল পাব এতিয়া বাবে আমাক লাগিব সয়াবিন গাজর ফ্রেঞ্চবিন আৰু পেঁয়াজ এবাটি চয়াবিন লোৱা হৈছে চয়াবিনখিনি গৰম পানীত অলপ সময় তিয়াই ৰাখি ভালদৰে ধুই পানী চেপি ল'ব লাগিব এতিয়া চয়াবিনখিনি মিক্সি জাৰটোত ঢালি পিচি ল'ব লাগিব এতিয়া মিক্সিত পিচি লোৱা চয়াবিনি প্লেট এখনত উলিয়াই ল'ব লাগিব গাজৰ ফ্ৰেঞ্চবিন আৰু পিঁয়াজখিনি সৰু সৰুকৈ কুটি ল'ব লাগিব এতিয়া কেৰাহীখন গেছত গৰম কৰি তাত এক টেবুল চামুচ ৰিফাইন তেল দি তেলখিনি গৰম হ'বলৈ দিব লাগিব এতিয়া গৰম তেলত গোটা জিৰাৰ ফুৰণ দি তাত কুটি লোৱা পিঁয়াজ ফ্ৰেঞ্চবিন আৰু গাজৰখিনি দি প্ৰায় দুই মিনিটমান সময় ভাজিব লাগিব এতিয়া তাত মিক্সিত পিচি লোৱা চয়াবিন খিনি দি আকৌ প্ৰায় দুই মিনিটমান সময় ভাজিব লাগিব এতিয়া তাত মিহিকে কুটি লোৱা আদা কেঁচা জলকীয়া জোখপতীয়া নিমখ ধনিয়া গুড়ি জিৰা গুড়ি জালুকৰ গুড়ি আৰু গৰম মছলাখিনি দি ভালদৰে লৰাই প্ৰায় তিনি মিনিটমান সময় ভাজিব লাগিব এতিয়া তাত অলপমান নেমু ৰস দি ভালদৰে লৰাই গেছৰ জুই নুমুৱাই দিব লাগিব এতিয়া ভাজি লোৱা চয়াবিনৰ মিশ্ৰণখিনি পাত্ৰ এটাত উলিয়াই ঠাণ্ডা হ'বলৈ দিব লাগিব সিজাই লোৱা আলু এটা চয়াবিনৰ মিশ্ৰণখিনিৰ ওপৰত ৰুকি দিব লাগিব মিশ্ৰণিৰ ওপৰত উটি লোৱা ধনিয়া পাত অলপমান দি ভালদৰে মিহলাই ল'ব লাগিব এতিয়া আলু আৰু চয়াবিনৰ মিশ্ৰণটোত প্ৰায় তিনি টেবুল চামুচ শুকান ব্ৰেডৰ গুড়ি দি ভালদৰে মিহলাই ল'ব লাগিব এতিয়া হাতত সামান্য তেল খানি চয়াবিনৰ মিশ্ৰণটোৰ পৰা অলপমান মিশ্ৰণ হাতত লৈ কাটলেটৰ আকাৰ দি প্লেটত ৰাখি যাব লাগিব মই হার্ট চেপ দিছোঁ আপোনালোকে নিজৰ পচন্দমতে চেপ দিব পাৰিব এতিয়া কাটলেটকেইটা শুকান ব্ৰেডৰ গুড়িত লেটিয়াই প্লেট এখনত ৰাখি যাব লাগিব এতিয়া পাত্ৰ এটাত কণী এটা ভাঙি লোৱা হৈছে তাতে সামান্য ফ্ৰিজৰ পানী ঢালি ভালদৰে মিশ্ৰণটো ফেটি ল'ব লাগিব এতিয়া কাটলেটকেইটা প্ৰথমতে কণীৰ মিশ্ৰণটো জুবুৰিয়াই তাৰপিছত ব্ৰেডৰ গুৰিত লেটিয়াই প্লেটত ৰাখিব লাগিব এতিয়া নন ষ্টিক পেন এখন গৰম কৰি তাত লোখমতে ৰিফাইন তেল দি তেলখিনি গৰম হ'বলৈ দিব লাগিব তেল গৰম হ'লে গেছৰ জুই মধ্যমীয়া কৰিব লাগিব তাৰপিছত তাত কাটলেট কেইটামান দি দুয়োফালে ৰঙচুৱা হোৱাকৈ ভাজি ল'ব লাগিব কাটলেটকেইটাত অলপ ফালে ৰঙচুৱা হ'বলৈ ধৰিলে লুটিয়াই দিব লাগিব প্ৰিয়দৰ্শক মোৰ এই চেনেলটোত আমাৰ পৰম্পৰাগত বিভিন্ন ধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' চাবলৈ পাব এতিয়াও যদি আপোনালোকে মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেলাইকণটো টিপি দিব তেতিয়া মই প'ষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন ভিডিঅ' প'ষ্ট কৰাৰ লগে লগে পাই যাব কেটা ভজা হয়ে গৈছে। এটা পেপার পাৰি লোৱা প্লেট এখনত নমাই লাগিব একেদৰে বাকি কাটলেট কাটলেটকটাও ভাজি লব লাগিব আটাইখিনি কাটলেট ভজা হৈ গৈছে এতিয়া প্লেটত নমাই গৰমে গৰমে নিজৰ পচন্দৰ যিকোনো চাটনি বা চচৰ লগত পৰিৱেশন কৰিব পাৰিব চয়াবিনৰ এই কাটলেটবিধ খাবলৈ বৰ সোৱাদ হয় ইভিনিং স্নেক্স বা ষ্টাৰ্টাৰ হিচাপে খাব পাৰি প্ৰিয়দৰ্শক আপোনালোকেও এনেদৰে কেতিয়াবা বনাই খাই চাবচোন আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ